তুমি মোক তেনেকৈ নকবা কিন্তু ছোৱালী তুমি পছন্দ কৰিছা আৰু যদি কিবা গণ্ডগোল হয় সব ৰিস্ক তোমাৰ কৈ থলো কিন্তু ধৰাত পৰিব লাগিলে সব শেষ হৈ যাব কমেডিয়ানহে সি ডক্টৰ বনাই দিছা এটা প্ৰশ্ন তাইক সদায় আমনি কৰি থাকে যে তাই মাক বাপেক কিয় একেলগে নাথাকে আচ্ছা প্ৰেছক্ৰিপশ্যনখন দেচোন কি দৰৱ খাইছিলি চাওঁ আমাৰ কিটচেনত কোনোবা আছে নেকি আৰু আমাৰ ঘৰৰ সন্মুখত কাৰোবাৰ গাড়ীও পাৰ্ক কৰি থোৱা দেখিছোঁ মই তাইক অনিচ্ছা সত্ত্বেও তোমাৰ ওচৰলৈ চাকৰি কৰিবলৈ পঠিয়াইছোঁ সঁচা কিন্তু তাৰ মিনিংটো তুমি এইটো উলিয়াই নল'বা যে মই তাইৰ বাপেকৰ খালী হৈ থকা আসনখন পূৰাব বিচাৰিছোঁ মানুহজন কিয় আহিছিল কোনোবাই মাতিছিল নে নিজে আহিছিল মই এইবোৰ আলোচনা কৰিব বিচৰা নাই মই মাত্ৰ এটাই জানো যে তোৰ বেমাৰৰ খবৰ ল'ব আহিছিল তই চাগে পাহৰিছই তই স্কুলত পঢ়ি থাকোঁতে এবাৰ তোৰ বসন্ত হৈছিল তেতিয়া মই গোটেই চাৰিটা নিশা নোখোৱাকৈ আছিলোঁ আৰু পঞ্চম দিনা মই স্কুলত মূৰ ঘূৰাই পৰি গৈছিলোঁ মই তোমাৰ মনৰ কথা বুজিছোঁ মা কিন্তু এজন বাপেকে নিজৰ জীয়েকৰ খবৰটো ল'ব পাৰে তাত মই কেনেকৈ বাধা দিব পাৰোঁ এটা কাম কৰা তেনেহ'লে তোমালোকৰতো আইনগতভাৱে ডিভৰ্চ হোৱা নাই কৰি দিয়া তেতিয়া ময়ো কোৰ্টত গৈ ক'ম যে মই তোমাৰ লগতে থাকিব বিচাৰোঁ তেতিয়া আইনগতভাৱে মই তোমাৰেই হৈ যাম আৰু পাপাই মোৰ ওপৰত কোনো অধিকাৰ দেখুৱাব নোৱাৰিব তই এইবোৰ কথাত মনোযোগ দিব নালাগে তই মাত্ৰ এটাই মন দিবি সেই মানুহজন যাতে পুনৰ ইয়ালৈ আহিব নোৱাৰে বিয়াটো আহিব নোৱাৰিব নোৱাৰে তেনেহ'লে মোৰ কন্যাদান কোনে কৰিব আরে বেমারি দেখুন ঠিক হয়ে গেল এনেই ফোনত কেকাই আছিল আপনার ইমানবোর কথা কলে আর আপনি একো নকলে বেয়া নাপাব স্যার মোর মনত সাঁচি রখা এষার কথা কম আপনার আপনার লগত ইমান দিনে অন্যায় হয়ে গেল আর আপনি সহ্য করে গেল মোর লগত কি অন্যায় হল বীরণা আপনার পর আপনার ছোৱালীজনীক ইমান বছরে আঁতরত রাখিলে আর আপনি সহ্য করে আছে বীরিনা সেই পুরনো কথাবুর কই কি লাভ স্যার মোক কবলৈ দিও মই আপোনাক দেখি আহিছো কেনেকৈ আপুনি নিজৰ ছোৱালীজনীৰ কাৰণে ছটফটাই আছে আপোনাৰ দুখবোৰ ময়ো অনুভৱ কৰোঁ ছাৰ সেইকাৰণে আপোনাক কৈছোঁ আপোনাৰ সফলতাৰ সুযোগ লৈ আছে আপুনি ইয়াত কষ্ট পাই বহি আছে কাৰ বাবে নিজৰ ছোৱালীজনীৰ বাবে মোৰ বোধেৰে আপুনি বল প্ৰয়োগ কৰক আৰু আপোনাৰ নিজৰ ছোৱালীজনীক নিজৰ ওচৰলৈ লৈ আনক দৰকাৰ হ'লে কোৰ্টলৈ যাওক বীৰণা আজি মই তোমাক কিছু কথা কওঁ যিবোৰ ইমান দিনে মোৰ মনৰ ভিতৰত সাঁচি থৈছিলোঁ তুমি ঠিকেই কৈছা বীৰণা মই মোৰ ছোৱালীজনীৰ বাবে বৰকে তৰ্পিছোঁ এনেকুৱা এটা মুহূৰ্ত নাই য'ত মই তাইৰ কথা ভাবিছোঁ আৰু মই কষ্ট পোৱা নাই কিন্তু সেইটো সময়ত মই বহুত কিবা কিবি চিন্তা কৰিহে সেই সিদ্ধান্ত লৈছিলোঁ কি সিদ্ধান্ত আছে চব তোমাৰ কাৰণে হৈছে অলপ কি পেট বিষালে দুবাৰ কি বেছিকৈ গ'লা একেবাৰে কান্দি কাটি গোটেই যদি একদম হুলস্থুল কৰিছা মই অভিনয় কৰা নাই দেই সঁচাকৈ বহুত বিষাইছে বিষালে বুলিয়ে তুমি মাৰ কথা ভাবিব লাগে তুমি জানিব লাগে পাপা ইয়ালৈ অহাটো মায়ে একেবাৰে পচন্দ নকৰে তুমি কিয় মাতিলা বাৰু মই মতা নাই নহয় চোৱা তুমি ডাইৰেক্টলি নামাতিলোঁ ইনডাইৰেক্টলি পাপা তোমাৰ কাৰণে আহিব ন একেবাৰে কেকাই মেলি ভূমিকম্প আনি দিছা পাপাই ভাবিছে মোৰ ছোৱালীজনী ওপৰলৈ গ'লেই ওপৰলৈ যোৱাৰ আগত ছোৱালীজনীক এবাৰ চাই থৈ আহোঁ মই তেনেকুৱা একো ভবা নাই দেই মা ই বেছি বেছি বকি আছে চোৱা তোমাৰ কাৰণে যদি মায়ে কেতিয়াবা কষ্ট পায় নহয় তুমি মাক লগালগ ক্ষমা খুজিবা কাৰণ মা এনেকুৱা এটা বস্তু যি তোমাৰ নিকৃষ্টতম ভুলটো ক্ষমা কৰি দিয়ে আৰু কিবা কাৰণত যদি তুমি দুখ পোৱা সমানে মায়েও দুখ পায় জানা মাক কেতিয়াও দুখ নিদিবা দেই মোৰ পত্নী মোৰ ছোৱালীক উভতাই আনিবলৈ চেষ্টা কৰিব পাৰিলোহেঁতেন কিন্তু নকৰিলোঁ নকৰিলোঁ এইকাৰণে কাৰণ ইমানবোৰ হৈ যোৱাৰ পিছত অম্বিকা আৰু মোৰ সম্পৰ্ক কেতিয়াও সুস্থিৰ হৈ নুঠিব আৰু এই অস্থিৰ সম্পৰ্কৰ বোজা নিশিতাই উঠাব লাগিব কিন্তু হ'লেও ছাৰ নহয় বীৰণা মই বহুত দেখিছোঁ
যদি স্বামী স্ত্রীৰ সম্পর্ক সুস্থিৰ হৈ নাথাকে তার কুপ্রভাব সন্তানের উপর পড়ে। গতিকে তাই ইমান দিনে দেউতাক অবিহনে যদি জিয়াই থাকিব পাৰিছে ভবিষ্যতে জিয়াই থাকক। ঘরুয়া অশান্তি এটা সহ্য করাতকে দেউতাকক ভিলেন বনাই গোটেই জীবনটা জিয়াই থাককচোন। কিন্তু স্যার, আপনি কোর্টের সহায় লৈ ছোৱালীজনীক নিজের ওচরলে অনার চেষ্টা করব লাগিছিল। এজনী ছোৱালী সন্তানক দেউতাককে মাকর বেশি প্রয়োজন। এজন দেউতাকে কেতিয়াও তেনেকে লালন পালন করব নোৱাৰে যি ধরনের মাক এগৰাকীয়ে পারে, কারণ জীবনের কোনো মুহূর্ত মাকর অভাব অনুভব করবই। মই এতিয়া কনফিডেন্ট, মা আর পাপাক মিলাটো এতিয়া টান নহব, দুয়োরে মাজত প্রেম আছে, এতিয়া মাত্র এই প্রেমটুক যোগাব পারিলেই। তোমালোকর মা আর পাপার কাহিনীবোর এই মামনি রেশম গোস্বামীর লেখা উপন্যাসবোর, এই ধরা আধা লিখা দস্তাবেজ, মামুরে ধরা তরোয়াল, দতাল হাতির উড়ে খোয়া হাওদা, সেই উপন্যাসবোর দরে হয়েছে। আমাকে এটা একটা টুইস্ট লাগবে, আর যেটা টুইস্টে তোমালোকর মা পাপার কাহিনীটা হ্যাপি এন্ডিং করবে। জি করা সোনকালে করা, আজি সন্ধিয়া দেখুন তোমার বিয়ার দিন ঠিক হব। বারু মানি ললো যে মা পাপাক মিলার পিছত দুয়ো তোমার মার ওসর যাব, আমার বিয়ার কথা কব, কিন্তু আগতে এইজনীক তো আঁতরাব লাগিব, মানে তোমার মায়ে পছন্দ করা জনী। কোন পাহি? তোমার নামও মনত আছে? সেটো কি ডাঙর কথা, মূর তো তোমার নামতো মনত আছে। তোমার নাম নিখিতা, মার নাম অম্বিকা, দেউতার নাম দেবব্রত। তোমার সাকে খুব ফুর্তি এইকেইদিন, দুজনী কো ছোৱালী তোমার নামত পাগল হয়ে আছে, রাতে টোপনি আহে না নাহে এক্সাইটমেন্ট? বাহ, মোৰ মনৰ কথাবোৰ কেনেকৈ জানা? আরে ৰহবাচন পটককে হাতখন ডাঙায়, গম পাইছো আৰু তোমাৰ মোৰ সংসাৰখনে বক্সিং খেলি থাকোঁতে যাব। কোনে মেছেজ দিছে চাওঁ? গাৰ্গীয়ে মেছেজ দিছে, আমি আহি পাইছো, তহত ৰেডি হ, ৰেডি বুলি কয়, ৰেডি বুলি কয়। কি এইবোৰ, তুমি তাইকো পাগল কৰিলা নেকি? সেইবিলাক ভাবিব সময় নাই, ৰিপ্লাই দিয়া সোনকালে। তুমি এইটো বেয়া কাম কৰিলা নেকি? ইমান টানকৈ কব নালাগিছিল। ইমান বছৰৰ পিছত এতিয়াহে জীয়েকলৈ মৰম জাগিছে। হাজাৰ হলো সেইজন তোমাৰ আপোন মানুহ, দূৰত থাকিলেও এতিয়াও তুমি তাৰ নামেৰে হীৰত সিন্দুৰ লৈ আছা। ইমান দিনৰ মূৰত মানুহজন আহিছে, একাপ চাহটো খুৱাই পঠাব পাৰা? ইমান মৰম নাইনে তোমাৰ তাৰ প্ৰতি? যদি মানুহজনৰ প্ৰতি অকণো আস্থাই নাই, হীৰৰ সেন্দুৰখন মুচি নেপেলোৱা কিয়? বাইদেউ, মই নিচি ৰুমটো চাফা কৰি আহোঁ নেকি? ইমান লেতেৰা কৰি থৈছে তাই, কেতিয়া যে ডাঙৰ হ'ব নহয়। কিয় লৈ আহিছা? আহাচোন, বস্তু এটা দেখুৱাব লাগে। কি দেখুৱাবলৈ? সৌটো আচলতে সমীৰ আৰু নিশিতাই দুয়ো দুয়োকে ভাল পায়, আৰু সমীৰে মাকৰ কথা কেতিয়াও নেপেলায়, সেইবাবে বিয়াৰ বাবে মান্তি হ'ল। ঐ সমীৰ, এফালে আহচোন। হ'ব হ'ব, গাৰ্লফ্ৰেণ্ডক এৰি হ'বলগীয়া ঘৈণীয়েৰ ওচৰলৈ আহ। আসলতে আমি দুই দুইকে ভাল পাওঁ, কিন্তু মায়ে তোমাক পছন্দ কৰে। পাহৰো বুলিতো পাহৰিব নোৱাৰি, ভাল পাওঁ বুলিয়েতো সিহঁতৰ পৰা আঁতৰি আহিছিলোঁ যাতে সিহঁতে সুখত থাকক। বেছি দম নিদিবি, সেইজনী এতিয়া কান্দিব, খুচিয়াই মুখ ভাঙি নিদিলো যে সেইজনীৰ, সেয়াই বহুত। ৰহ, আচলতে আমি দুই দুয়োকে ভাল পাওঁ, কিন্তু মায়ে তোমাক পছন্দ কৰে, তোমাৰ লগত মোৰ শুৱনিও মিলিছে। যদি তুমি সমীৰক বিয়া পাতা নহয়, তিনিটাকে জীৱন ধ্বংস হ'ব,
তোমাৰ, সমীৰৰ আৰু নিশিতাৰ। হয়তো আৰু এটা জীৱন ধ্বংস হ'ব, নিশিতাক যোনে বিয়া কৰাব। সমীৰৰ বাহিৰে মোক কোনেও বিয়া কৰাব নোৱাৰে, আৰু মোৰ ভিতৰত ইমান মাতৃভক্তিও নাই যে মায়ে ল'ৰা এটা চাই দিব আৰু মই বিয়াত বহিম। তোমাৰ হাতত এতিয়া দুটাই ৰাস্তা আছে, সকলো কথা জানি তুমি বিয়াত বহা আৰু গোটেই জীৱন কান্দি থাকা, নহ'লে তুমি বিয়াৰ কাৰণে না কৰি দিয়া। কেৱল তুমি ৰিজনটো বেলেগ ক'বা, সমীৰ আৰু নিশিতাৰ কথা যাতে ঘৰত গম নাপায়। চোৱা, তোমাক ৰিকুৱেষ্ট কৰা নাই, ছোৱালী মানুহ এবাৰ বদনাম হ'লে কিন্তু গোটেই জীৱন ঘৰতে বুঢ়ী হৈ থাকিব লাগিব। কিয়? কাৰণ তুমি আৰু সমীৰ যদি বিয়াত বহা নহয়, বিয়াৰ মণ্ডপৰ পৰাই সমীৰক পলুৱাই লৈ আনিম, আৰু এবাৰ যদি বিয়াৰ মণ্ডপৰ পৰা দৰাক পলুৱাই লৈ যায় নহয়, সেই ছোৱালী কেতিয়াও বিয়া নহয়, বুজিছানে নাই? ঐ, বেছি দম নিদিবি, সেইজনী এতিয়া কান্দিব। খুচিয়াই মুখ ভাঙি নিদিলো যে সেইজনীৰ, সেয়াই বহুত। ৰহ, আপোনালোকৰ কথাখিনি মই বুজিছোঁ, আৰু এইটোও বুজিছোঁ যে মই আপোনালোকৰ মাজত আহিছোঁ। বঢ়িয়া, তেনেহ'লে ডাইৰেক্ট না কৰি দিয়া, ক'বা যে ল'ৰাটো পচন্দ হোৱা নাই, মদাহী। ঐ, মোৰ দাদাক মদাহী বুলি নক'বি দেই, তই নিজে মদাহী। তোমালোকে মদাহী ভাঙোৱা যি কোৱা কোৱা, মুঠতে বিয়াখন ভাঙা। কিন্তু এইখন বিয়া মই ভাঙিব নোৱাৰোঁ। আপোনাৰ আজিও মনটো বেয়া যেন পাইছোঁ। কিয় সুধিলা? আপুনি পুৰণা ফটোবোৰ যে চাই আছে, মই আপোনাক দেখিয়েই গম পাই গৈছোঁ। জীয়াই থাকিবলৈ পেশ্যন লাগে, মটিভেশ্যন লাগে। মোৰ সংসাৰখন ভঙাৰ একমাত্ৰ কাৰণ হ'ল পইচাৰ অভাৱ। সেই ক্ষোভটোৱে মোক মটিভেট কৰিলে কাম কৰিবলৈ, কষ্ট কৰিবলৈ। আজি মোৰ পইচাৰ কোনো অভাৱ নাই, যি ইচ্ছা কৰোঁ মই তাকেই কিনিব পাৰোঁ। কিন্তু পইচাৰে মই সেইখিনি বস্তু কিনিব নোৱাৰোঁ যিটো পইচাৰ অভাৱৰ বাবে মই হেৰুৱাইছিলোঁ। স্যার, আপুনি বহুত বেছি ষ্ট্ৰং হয়। বীৰনা, মই ষ্ট্ৰং নহয়, মই বাস নিজকে ঠগিব জানো। এই নিশিতাৰ যে মৰম লগা ফটোবোৰ চাই আছোঁ, এইবোৰ চায়ে মই নিজকে ঠগি থাকোঁ। ভাল পাওঁ বুলিয়েতো কাকো ভাল পাব নোৱাৰি, পাহৰোঁ বুলিয়েতো পাহৰিব নোৱাৰি। ভাল পাওঁ বুলিয়েতো সিহঁতৰ পৰা আঁতৰি আহিছিলোঁ যাতে সিহঁতে সুখত থাকক। ভাল পাওঁ বাবেইতো ইমান দিনে নীৰৱ হৈ আছোঁ, আৰু ভাল পাওঁ বাবেইতো ইমান দিনে অধিকাৰ বিচাৰি যোৱা নাই। মই বিচাৰিলেও এই বিয়া কেঞ্চেল কৰিব নোৱাৰোঁ। বিয়া মোৰ কাৰণে জীৱনৰ এনেকুৱা এটা সিদ্ধান্ত যাৰ ওপৰত মোৰ নিজৰো নিয়ন্ত্ৰণ নাই। মোৰ মা দেউতা, পেহা পেহী, এওঁলোকেই মোৰ জীৱনৰ সিদ্ধান্তবোৰ লয়, মই মাত্ৰ পালনহে কৰি যাওঁ। মোৰ এতিয়াই বিয়া হ'বৰ মন নাই। মোৰ লগৰ ছোৱালী এজনী ক্লাছিকেল মিউজিক শিকিবলৈ কলিকতালৈ যাব, ময়ো ক্লাছিকেল মিউজিক বহুত ভাল পাওঁ, মোৰো যাবলৈ মন। ছোৱালীজনী বৰ মৰম লগাও। তুমি চিন্তা নকৰিবা, তুমি কলকাতালৈ যাবা। কেনেকৈ? কৈছোঁ নহয় যাব বুলি। যাবই, কিবা আইডিয়া আছে? ধেত, আইডিয়া মোৰ ওচৰত নাই, সমীৰৰ ওচৰতহে আছে। সেইবোৰ ক্রিয়েটিভ আইডিয়াৰ ভাণ্ডাৰ সমীৰহে। এতিয়া নিজৰ মুখেনো নিজৰ কি প্ৰশংসা কৰিম। ওলাব দিয়া আইডিয়া এটা, বোলাচোন তোমাৰ কথা আছে। যোৱা যোৱা, এতিয়া ককাই আৰু ভনীয়াৰ মিলি কথা পাতাগৈ। তোৰ বিয়াৰ দিন ঠিক হ'ল 11 বহাগ। তই বিয়াৰ 10 দিনমানৰ আগতে ছুটি ল'ব নোৱাৰ নেকি? তোমাৰ মনৰ ইচ্ছা এতিয়ালৈকে কাৰোবাৰ প্ৰকাশ কৰিছেনে? নাই, লাভ আছে জানো কিবা? প্ৰকাশ কৰা, মনৰ ভাষা প্ৰকাশ কৰা যিমানে পদ্ধতি নলওক, কিন্তু চিঠিক কোনো টক কৰিব নোৱাৰে। মহাত্মা গান্ধীয়ে এবাৰ চুৰি কৰিছিল, তাৰপিছত গিল্টি ফিল কৰি দেউতাকলৈ ক্ষমা বিচাৰি এখন চিঠি লিখিলে। দেউতাকে কিন্তু শেষত গালি দিয়া নাছিল। মই ভাবোঁ তুমিও ভুল কৰা নাই,
তুমি মনে বিচৰা কাম এটা কৰিবলৈ ওলাইছা। হয়তো দেউতাই তোমাক ক্ষমা কৰি দিব। দেউতাই মানিব জানো? মানে নেমানে এবাৰ শুদ্ধ মনে চেষ্টা কৰি চোৱা, কাৰণ এতিয়াই চেষ্টা নকৰিলে তুমি গোটেই জীৱনটো পস্তাব লাগিব। মই যদি এবাৰ চেষ্টা কৰি চালো, বুজিছ সমীৰ? কোৱা বমা। তোৰ বিয়াৰ দিন ঠিক হ'ল 11 বহাগ। তই বিয়াৰ 10 দিনমানৰ আগতে ছুটি ল'ব নোৱাৰ নেকি? তোৰ বিয়াৰ যোগাৰ কৰিবলৈ হ'লেই, বুজিলি নাই? হেল্ল', মই বিৰিণাই কৈছোঁ। একচুৱেলি ইমান ৰাতিখন মই তোমাক এটা কথা ক'বলৈ ফোন কৰিছিলোঁ। তোমাৰ পাপাৰ তোমাৰ মাৰ প্ৰতি এতিয়াও ভালপোৱা আছে, কিন্তু তোমাৰ মায়ে যেতিয়া তোমাৰ পাপাৰ লগত একেলগে থাকিব নিবিচাৰে, সেয়েহে তোমাৰ মাৰ আৰু তোমাৰ সুখৰ কথা চিন্তা কৰিয়ে তেখেতে ইমান দিনে আঁতৰি আছে। নিশিতা, মই তোমাক এটাই ৰিকুৱেষ্ট কৰোঁ, যদি পাৰা প্লিজ পাপাৰ কথা এবাৰ চিন্তা কৰি চাবা। মই জানো ইমান দিনে তেখেতৰ লগত কাম কৰিছোঁ, মানুহজন বৰ অকলশৰীয়া। মোৰ বাঘিনীজনী কোৱা। হেল্ল' সমীৰ দা, মই পাহি। পাহি? কোন পাহি? মোৰ হ'বলগীয়া আছিলা যে নহ'লা তুমি। মই আকৌ মোৰ বাঘিনীজনী বুলি ভাবিছিলোঁ। চৰি দে, বেয়া নাপাবা। একো নাই, আপোনাক মই থেংক ইউ ক'বলৈ ফোন কৰিছিলোঁ। কিহৰ বা থেংক ইউ? আপুনি কোৱা বুদ্ধিবোৰ কামত আহিল। মই দেউতাক চিঠি লিখি দিলোঁ, অলপ গালি পাৰিলে। ময়ো দুই এষাৰ ইম'চনেল ডাইলগ দিলোঁ, অৱশেষত মানি গ'ল। আপুনিও যে বুদ্ধিবোৰ ক'ৰ পৰা পায় নহয় মই ভাবিয়েই পোৱা নাছিলোঁ। বুজিছা, প্ৰতিভা বহুত, তথাপিতো কিন্তু অহংকাৰ নাই। ঠিক আছে, হ'ব দিয়ক, ৰাখিছোঁ। কি যে হ'ব এই পৃথিৱীখনত। দুখতে উঠিব পৰা নাই অ বৰ্তা। মই বুজি নাপাওঁ পাই, মানুহবিলাকে তোৰ আচল ৰূপটো যে কিয় বুজি নাপায়।